हेलो फ्रेंड्स সকলোকে মোৰ চেনেললৈ স্বাগতম জনাইছো আৰু আজি লৈ আহিছো বইল ফিছৰ এটা ৰেচিপি খাবলৈ খুব ধুনিয়া হয় টেস্টি হয় আৰু খুবেই হেলদি ৰেচিপি গৰমৰ দিন যেহেতুকে গতিকে আমি হেলদি খানাই বিচাৰো বেছি মছলা ভাল নাপাওঁ খাই আৰু মোৰ চেনেলত যদি প্ৰথম হয় তেনেহলে প্লিজ চেনেলটো লাইক সাবস্ক্ৰাইব আৰু লগতে শেয়াৰ কৰিবলৈ নাপাহৰিব আৰু ইয়াৰ বাবে মই প্ৰথমে ৰৌ মাছ 2 পিস লৈছিলো বিলাহী এটা লৈছো আৰু মান ধনিয়া লৈছো মান ধনিয়া হলি আপোনালোকে ধনিয়া পাত ব্যৱহাৰ কৰিবচোন খাবলৈ খুব ধুনিয়া হয় আৰু পিয়াজ এটা এদৰে কুটি লৈছিলো নহৰু কেইফুটামান আৰু কেঁচা জলকীয়া দুটা থেতেলিয়াই লৈছিলো যেহেতুকে আমি বইল ফিছ বনাম গতিকে মই মাছৰ কেঁচা গুণটো যোৱাবলৈ এদৰে উতলা গৰম পানী অলপ লৈ লৈছো তাতে অলপ নিমখ দি পেলাই মাছ 2 পিস মই অলপ সময় থৈ দিম যাতে আমাৰ কেঁচা গুণটো গুচি যায় আৰু এনেদৰে থলে আসলতে মাছৰ কেঁচা গুণটো একেবাৰে নাথাকে যেহেতুকে আমি বইল খাম হে কাৰণে আপোনালোকে এটো স্কিপো কৰিব পাৰে এনেদৰে নাৰাখিবও পাৰে আৰু এতিয়া এডাল খলা লৈ লৈছো খলাডালত বিলাহীটো এনেদৰে দি দিছো আৰু নহৰু কেইফুটাও এনেদৰে দি দিম আৰু 3 ফুটামান নহৰু মই থৈ দিম কেঁচাকেও দিব পাৰিম তেতিয়া এয়া চাওক এনেদৰে লৈ ললো মই খলাডালত এতিয়া গেছটো জ্বলাই দিম যেহেতুকে জুই নাই গতিকে গেছতে পুৰিব লাগিব এদৰে হেকি লম অলপ সময় আসলতে এনেদৰে কৰি ললে আমাৰ তৰকাৰীখন খাবলৈ বহুত ধুনিয়া হয় যেটো পুৰা ভাবৰ যেটো গুণ হয় হেতু তৰকাৰীখনত থাকে আৰু খাবলৈ খুব ধুনিয়া লাগে পুৰা বস্তু যেহেতুকে সকলোৰে ভাল লাগে নহয় জানো আৰু তৰকাৰীখন সঁচাকে খাবলৈ খুব ধুনিয়া সোৱাদযুক্ত হয় এনেদৰে মই হেকি ললো আৰু হেকাৰ পিছত এতিয়া এখন চুৰি কটাৰীৰ সহায়ত গোটেইখিনি উলিয়াই লম যেহেতুকে গৰম হৈ আছে হাতৰে চোৱাটো সম্ভৱে নহয় বিলাহীটো অকনমান ঠাণ্ডা হ'বলৈ থৈ দিছো মই আৰু এতিয়া এইখিনি সময়তে গেছটো জ্বলাই পেলাই এটা কেৰাহী বহাই দিছো আৰু কেৰাহীতে অলপ পানী দি দিছো যেহেতুকে দুজন মানুহৰ কাৰণে বনাইছো গতিকে পানীটো মই ইমানটো পৰিমাণতে ব্যৱহাৰ কৰিছো হেখিনি উতলা পানী হয় আৰু আলুটো মই প্ৰথমতে দেখুৱা নাছিলো এতিয়া দেখুৱাইছো আলু এদৰে স্লাইস কৰি লৈছিলো আলুখিনি সিজিবলৈ দিম মই আৰু বিলাহীটো আমাৰ চুব পৰা ঠাণ্ডা হৈ গৈছে এতিয়া বিলাহীৰ ওপৰৰ যেটো অংশ হেতু এনেদৰে হাতৰে এৰুৱাই লম আপোনালোকে এবাৰ গৰমৰ দিনত এনেদৰে ট্ৰাই কৰিবচোন খাবলৈ খুব ধুনিয়া হয় আৰু হেলদি হয় এখন চুৰি কটাৰীৰ সহায়ত এইদৰে বিলাহীটো কাটি লৈছো বিলাহীটো দেখিছেনে পুৰা পুৰি যোৱা নাই এনেদৰে গোটেইখিনি মিহিকে মই কাটি লৈছো বিলাহীখিনি আৰু এতিয়া যিখিনি আমি পুৰি ৰাখিছিলো নহৰু হেখিনি এনেদৰে থেতেলিয়াই লৈছো মাত্ৰ এনেদৰে থেতেলিয়ালৈ হ'ল বেছি একেবাৰে মিহি কৰি পেলাবও নালাগে আৰু যিখিনি কেঁচা নহৰু আছিল হেখিনিও মই এনেদৰে থেতেলিয়াই লৈছিলো আৰু আলুখিনিও প্ৰায় বইল হৈয়ে গৈছে সিজিয়ে গৈছে ধুনিয়াকে এতিয়া ইয়াতে পিয়াজখিনি এড কৰি দিছো থেতেলিয়াই থোৱা নহৰুখিনি জলকীয়া আৰু পুৰি থোৱা বিলাহীটো ইয়াতে আধা চামুচ মই নিমখ দি দিছো নিমখখিনি দিয়াৰ পিছত অকণমান সময় লৰাই এতিয়া এনেদৰে মাছ 2 পিস দি দিছো প্ৰথমে আসলতে বইল ফিছ ভাবিছিলো ময়ো মাছৰ চাগে কেঁচা গুণটো থাকি যায় কিন্তু একেবাৰে নাথাকে আৰু এয়া চাওক মান ধনিয়া দি দিছো মান ধনিয়া হলনি যদি আপোনালোকে ধনিয়া পাত দিয়ে অলপ সৰহকে এমুঠিমান তেতিয়া খাবলৈ আসলতে তৰকাৰীখনৰ সোৱাদেই বেলেগ হৈ যায় যেহেতুকে ধনিয়া পাত নাছিলে সেইকাৰণে মই ধনিয়া পাতৰ হলনি মান ধনিয়াই ব্যৱহাৰ কৰিছো আৰু অলপ সময় এদৰে লৰাই দি ঢাকন মাৰি পেলাই অলপ সময় প্ৰায় 2 মিনিটমান সময় মই উতলিবলৈ দিছো আৰু ঢাকনখন খুলি পেলাই মই পুনৰ চাইছো
প্ৰায় সিজিয়ে গৈছে, তথাপিও এবাৰ মই মাছখিনি ইলুটি সিলুটি কৰি দিছোঁ আৰু পুনৰ ঢাকনখন মাৰি পেলাই প্ৰায় 5 মিনিটমান সময় মিডিয়াম ফ্লেমত মই উতলিবলৈ দিছোঁ। আৰু এয়া চাওক, মাছখিনি প্ৰায় ধুনীয়াকৈ সিজিয়ে গৈছে, আলুটো সিজিয়ে গৈছে আৰু বিলাহীখিনিও গলি গৈছে। আৰু মই ইয়াতে একোৱে ব্যৱহাৰ কৰা নাই। আপোনালোকে ইচ্ছা কৰিলে ইয়াত অকণমান জালুকৰ গুড়া দিব পাৰে, কিন্তু মই নাই দিয়া, যিহেতুকে গৰমৰ দিন। জালুকৰ গুড়া দিলে আৰু বেছি টেষ্টি হয়। এতিয়া মই এইখন তৰকাৰীখন নমাই পেলাই থৈ দিম জুইৰ পৰা। ইয়াতে ধনিয়া পাত দি দিলোঁ। এতিয়া ধনিয়া পাতখিনি দি ঢাকনখন মাৰি অলপ সময় থৈ দিম। আৰু এয়া চাওক, অকণমান সময়ৰ পিছত আমাৰ পাৰফেক্ট বইল ফিছ ৰেচিপি হৈ গ'ল। খাবলৈ সঁচাকৈ খুব টেষ্টি হৈছিলে। আপোনালোকে এইবাৰ এনেদৰে ট্ৰাই কৰি চাবচোন। খুবেই এটা হেল্ডি ৰেচিপি গৰমৰ দিনৰ কাৰণে, আৰু বনাবলৈ একেবাৰে সহজ। আৰু ভিডিঅ'টি চোৱাৰ বাবে অশেষ ধন্যবাদ।